এই আইতাজনীক কিমানে চিনি পায়, বহুদিনৰ পৰা কণ্ট্ৰভাৰ্চিতে হৈ আছে। মই এই চেনেলটো কণ্ট্ৰভাৰ্চিৰ ওপৰত দিয়া চেনেল নহয়, মানে এইটো মই আমি এইটো ডেইলি ব্লগ হিচাপত দি আছোঁ। কিন্তু কথা হ'ল কি, আপোনালোকক অকণমান তাৰে বিষয়ে জনাব বিচাৰিছোঁ, কাৰণ সেইদিনাখন মই মিটিং এখনত গৈছিলোঁ। মিটিংখনত কি আলোচনা হৈছিল অকণমান তাৰে সৰু ক্লিপ এটা দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। মই কাৰো পক্ষত যাব খোজা নাই, আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰিলে হ'ল। দীপজ্যোতি দাদা আৰু আইতাৰ, মানে প্ৰথম আইতাই যেতিয়া ভিডিঅ' কৰিছিল তেতিয়া ভাঙাগুৰিত ইমান বেছি পইচা কোনো নাপায়, তেতিয়া কিন্তু মই ভিডিঅ' কৰা নাই দেই। তেওঁলোকৰ জুৱেল দাদা আৰু দীপজ্যোতি দাদা, অমৰ দাদা ধৰক 7-8 বছৰমান হ'ল তেওঁলোকৰ ইউটিউবত ভিডিঅ' কৰা। তেতিয়া আইতাজনীয়ে ভিডিঅ' কৰিছিল, পইচা বেছি পোৱা নাছিল, কিন্তু যিখিনি পাইছিল তাৰ পৰা আইতাকো দিছিল, জুৱেল দাদায়ো লৈছিল, দীপজ্যোতি দাদায়ো লৈছিল, কম আছিল কিন্তু লৈছিল। তাৰপিছত লাহে লাহে ছাবস্ক্ৰাইবাৰ বাঢ়িল, তাৰপিছত তেওঁলোকে শাহুবাৰীখন কৰি আছিল, তাৰপিছত শাহুবাৰী মানে এটা এটা বস্তুক লৈ সদায় কণ্টেণ্ট নাথাকে, এসময়ত সেইটো বস্তুক লৈ কণ্টেণ্ট শেষ হৈ যায়। তাৰপিছত শাহুবাৰীক লৈ যেতিয়া কণ্টেণ্টটো শেষ হ'ল, তেতিয়া তেওঁলোকে চিপিৰাখন আৰম্ভ কৰিলে। চিপিৰাখন আৰম্ভ কৰোঁতে মোক ল'লে আৰু দীপজ্যোতি দাদাই কৰিলে, আৰু যিহেতু মানে ভাঙা টিভিত মানে এখন পৰিয়ালক লৈ যিহেতু মূল বস্তুটো এটা বনোৱা হয়, গতিকে তাতে মানে চেঙেৰা ছোৱালীও লাগিব, অলপ বুঢ়া বয়সস্থ মানুহো লাগিব, বা চেঙেৰা ল'ৰাও লাগিব, বয়সস্থ ধৰক বুঢ়া মানুহো লাগিব, প্ৰত্যেকটো মানুহেই লাগিব। কিন্তু আইতাই মানে যিহেতু বয়স হৈছে অকণমান, সেই বস্তুটো মানে আইতাই ইমান বুজি নাপায়। আইতাৰ মতে ধৰক দীপজ্যোতি ডেকাই মানে সদায় আইতাৰ লগতে ভিডিঅ' বনাই থাকিব লাগে, আইতাৰ লগতে ব্যস্ত থাকিব লাগে তেনেকুৱা। তাৰপিছত লাহে লাহে খিতেকাইখন কৰিলোঁ আমি। খিতেকাইখন কৰোঁতে ধৰক চবৰে হয় এইটো, সদায় ধৰক আইতাৰ চিন নাথাকিবও পাৰে, কেতিয়াবা ধৰক গুণ্ডিয়া ফুজি আৰু খিতেকাইৰে চিন থাকে, সেইদিনাখন আইতাক নালাগে। কোনোবা দিনা খিতেকাই আৰু আইতাৰ চিন থাকে, তেতিয়া গুণ্ডিয়া ফুজিয়াক নালাগে। কিন্তু যোনদিনাখন মানে গুণ্ডিয়া ফুজিয়া আৰু খিতেকাইৰ শ্বুটিং থাকে আইতাক নামাতে, আইতা মানে এইটো কথা বেয়া পায়, মানে ইছ মই ভিডিঅ' কৰিলোঁ তই মোকে নামাতিলি। কিন্তু ধৰক সদায় যে আইতাক লৈয়ে কণ্টেণ্ট থাকিব সেইটো নহয়, আৰু ভাঙা টিভি আইতাক কেতিয়াও এৰা নাই, কাৰণ মই নিজে দেখা পাইছোঁ। আৰু যেতিয়া আমি খিতেকাইখন কৰিলোঁ, তেতিয়া ধৰক লাহে লাহে ছাবস্ক্ৰাইবাৰ বাঢ়িল, ভিউজ বাঢ়িল, পইচাও বেছি পোৱা হ'ল। এতিয়া মানে আমাক যেতিয়া পে'মেণ্টটো দিয়ে, তেতিয়া আইতাকো দিয়ে, আমি নিজে দেখা পাইছোঁ এতিয়া, তো দেখা পোৱাটোতো ক'বই লাগিব, আইতাকো দিয়ে। কিন্তু আইতা যিহেতু বুঢ়া মানুহ, সেইকাৰণে মানে ইটো সিটোই মানে এনেকুৱা ধৰক আমি এতিয়া মাহত ধৰক 13টা ভিডিঅ' কৰিছোঁ, 13টা ভিডিঅ'ৰ 5টাত মই আছোঁ, 5টাত আইতা আছে। কিন্তু আইতাক 5টাৰ পইচাটোহে দিব, মোক 5টা পইচাটোহে দিব, আইতাকতো 13টাৰ পইচাটোতো আইতাক দিব নোৱাৰে। যদি আইতাক 13টা দিয়ে, আমিতো মাত দিওঁ তেতিয়া বোলে আমাক কিয় 13টা দিয়া নাই, মানে আমি দিয়া নাই কিন্তু সেইটো ভাবিব। আৰু মানে ডাইৰেক্টৰ আৰু এক্টৰৰ মাজত বহুত ডিফাৰেঞ্চ আছে, কাৰণ এতিয়া দীপজ্যোতি দাদাৰ চেনেলটো তেওঁ নিজৰ আৰু প্ৰত্যেকটো ভিডিঅ'তে তেওঁ জড়িত হৈ থাকে। তেওঁ এক্টিং নকৰিলেও সেইটো কণ্টেণ্টটো তেওঁ বনাইছে বা কেমেৰাটো তেওঁ ধৰিছে, প্ৰত্যেকটো ভিডিঅ'তে তেওঁ জড়িত হৈ থাকে। কিন্তু আমিতো প্ৰত্যেকটো ভিডিঅ'ত এক্টিং নকৰিবও পাৰোঁ, গতিকে প্ৰত্যেকটো ভিডিঅ'ৰ পইচা তেওঁ পাব কাৰণ তেওঁ জড়িত হৈ আছে, কিন্তু আমিতো নাথাকোঁ সেই ভিডিঅ'টোত লৈ। আমি মানে কণ্ট্ৰভাৰ্চি কৰিলে কেনেকৈ হ'ব, সেইটোতো নহয়। তাৰমানে আইতাক মানে কয় আৰু মানুহবিলাকে যে সি ইমান পইচা পায়, আইতাই কিয় ইমান কম পইচা পায়, সেনেকুৱা কথা। আইতাই ভাবে অঁ তো মই সি মোৰ লগতে ভিডিঅ' কৰি ইমান ইমান পইচা পালে মই কিয় নাপাওঁ, সেনেকুৱাকৈ মানে লাহে লাহে আইতা মানে দীপজ্যোতি দাদা আৰু জুৱেল দাদা আনিব গ'লেও ভিডিঅ' কৰিব নাহে মানে সেনেকুৱা। তাৰপিছত আমি খেতেকাৰ শ্বুটিঙত হওক বা চিপিয়াৰ শ্বুটিঙত হওক আইতাক লাগে, ৰখি থাকোঁ আমি, জুৱেল দাদা আনিব যায়, তাৰপিছত আহি আমাক কয় আই নাহে বোলে আজি, সেনেকুৱা। লাহে লাহে মানে এনেকুৱা হ'ল মানে আইতা নাহোঁতে নাহোঁতে জুৱেল দাদা আৰু দীপজ্যোতি দাদা গ'লে আইতাই মানে কয় তহঁতে কিয় মোৰ ভৰিত পৰি আছা, সেনেকুৱা কথা মানে মানে সিহঁত আনিব গ'লে কয় আৰু তহঁতে কিয় মোৰ ভৰিত পৰি আছা, সেনেকুৱাকৈ কয়। তেতিয়া চবৰে বেয়া লাগিব দিয়কচোন, কিন্তু তথাপিও ধৰক যিহেতু বুঢ়া মানুহ আমি বুজি পাওঁ, কিছুমান কথা নাজানে, সেইকাৰণে মানে আনিব যায়, কিন্তু আইতাই সেনেকুৱাকৈ কয়। তাৰপিছত লাহে লাহে আইতা মানে এটা কমলপুৰ এক্সপ্ৰেছ নেকি তাতে যোৱা হ'ল, চেনেল এটা ভিডিঅ' কৰিব তাতে গৈছিল, ইউটিউব চেনেলটোৰ নামটো সেইটো আৰু। তাৰপাছত তাতে গ'ল, যোৱাৰ পিছত মানে লাহে লাহে আইতা নাপায় ঘৰত, মানে আমি শ্বুটিং কৰি পঢ়ি থাকোঁ, আইতাক আনিবলৈ আইতা ঘৰত নাই, ক'ত আইতা বোলে বেলেগত শ্বুটিঙত, সেনেকুৱা
এতিয়া নেক্সট দিনা শ্বুটিং কৰোঁতে মানে এনেকুৱা হয় যে আইতাক লৈ কনচেপ্টটো ভাবিমহে, আইতা বা আছেনে নাই ঘৰত, আকৌ আইতাক যদি নাপাওঁ আৰু আইতা মানে দুসময় হৈ যদি মানে পাহৰি যায় আৰু বোলে কালি শ্বুটিং আছে বুলি ক'লে পাহৰি আকৌ আইতা বেলেগত যাব মানে সেনেকুৱা। আৰু আইতা মানে অকণমান এইটো ক'লো নহয় তাই মই বা বেলেগ মানুহ আহিলে সেইটো বহুত বেয়া পায় মানে খুব বেয়া বেয়াকৈ কয়। আৰু মই যেতিয়া ফাৰ্ষ্ট ভিডিঅ' কৰিব গৈছিলোঁ তেতিয়া চিপিৰাখন কৰোঁতে মোকো মানে আইতা অলপ দম দিয়াৰ নিচিনা হৈছিল আৰু তই ইহঁতৰ লগত ভিডিঅ' কৰিব আহিছা নেকি, বেয়া বেয়া ভাষা আৰু মানে। আৰু বুঢ়া মানুহ বাৰু সেইটো কয়, সেইটো বাৰু ইমান হেৰি নাই, কিন্তু মানে অকণমান বেয়া বেয়া ভাষা দিয়ে আমাকো কয়, সিহঁতৰ কথাও কয় তেনেকুৱা। গতিকে মানে মই ভাবোঁ আৰু যে দীপজ্যোতি দাদাৰ দোষ নাই।